পোহৰৰ উৎসৱ দীপাৱলী আৰু কালী পূজালৈ মাজত মাথো কেইটামান দিন। আতচবাজী, নানা ৰঙী লাইটেৰে উপচি পৰিছে বজাৰ। আপোন ঘৰখন চকুত লগাকৈ সজাই তুলিবলৈ পোহৰৰ উৎসৱত ঘৰৰ কণমানি অথবা প্ৰিয়জনক কিবা এটা উপহাৰ দিবলৈ বজাৰত ভিৰ কৰিছে ক্ৰেতাই। ক্ৰেতাৰ ভিৰ দেখি উপচি পৰিছে দোকানীৰো মন। দোকানীসকলেও কৰিছে চকুত চাট লগা লাইট আতচবাজী সংগ্ৰহ। কলিয়াবৰ বজাৰৰ এবিধ বিশেষ চাকিয়ে দৃষ্টি আকৰ্ষণ কৰিছে গ্ৰাহকৰ। মিঠাতেলৰ পৰিৱৰ্তে পানীৰে জ্বলি উঠে এই বিশেষ চাকিবিধ। মাটিৰ চাকিৰ দৰে খাইলাক প্লাষ্টিকেৰে নিৰ্মিত এই ইলেক্ট্ৰিক চাকিত সামান্য পৰিমাণৰ পানী দিলেই জ্বলি উঠে। আম বাগান বজাৰত 30 টকা দৰত বিক্ৰী হৈছে প্ৰতিটো ইলেক্ট্ৰিক চাকি। পানী দিয়া চাকিটো আহিলে ইলেক্ট্ৰনিক, এটা মানে 30 টকা কেটা পাৰ পিচ, এক পিছত 30 টকা। অঁ, কিনিছে, কিনি আছে, সবেই কিনি আছে, নি আছে। করিমগঞ্জ চহৰত কেইবাখনো বিগ বাজেটৰ কালী পূজা মণ্ডপ প্ৰস্তুত কৰা হৈছে। 5খনকৈ পূজা কমিটিৰ বাজেট 20 লক্ষাধিক টকা। 35 লাখ নিচিনা গুচি যাব আৰু, টোটেল একদম এভৰিথিং লৈ, কালচাৰেল প্ৰগ্ৰাম, খোৱা দোৱা গোটেই লৈ 30-35ৰ ভিতৰত যাব। গুৱাহাটীৰ বজাৰত উপলব্ধ বাহুবলী বম ফটকা। বাহুবলী হেন বম আছে, হেন বম আছে। তেজপুৰত মীমাশ্ৰী কলিতাই প্ৰস্তুত কৰি তুলিছে সানফ্লাৱাৰ কেণ্ডেল, ফ্লটিং কেণ্ডেল, পাৰফিউম কেণ্ডেল, ফ্লাৱাৰ, খ্ৰীষ্টমাছ ট্ৰি কেণ্ডেল ইত্যাদি। মোৰ বিশেষকৈ ফ্লটিং কেণ্ডেল আছে বেছিকৈ। তাৰপিছত এইবাৰ মই চবে মানে বজাৰত বিচাৰে তাৰমানে সুগন্ধিযুক্ত যিটো এৰোমা কেণ্ডেল, পাৰফিউম কেণ্ডেল, এইবাৰ সেইকাৰণে মই পাৰফিউম কেণ্ডেলটো বনাইছোঁ। শিৱসাগৰত প্ৰদূষণৰ প্ৰতি লক্ষ্য ৰাখি গ্ৰীণ ক্ৰেকাৰত গুৰুত্ব দিয়া বুলিও সদৰী কৰিছে একাংশ ব্যৱসায়ীয়ে। চৰকাৰে যোনটো গাইডলাইন দিছে তাৰ মতে আমি চলি আছোঁ, গাইডলাইন মানিছোঁ সেইটোৱে। দীপাৱলীৰ প্ৰাক্ষণত বাক্সাৰ ৰূপহীৰ ৰাজাবিল গাঁৱতো বাঢ়িছে মৃৎশিল্পসকলৰ ব্যস্ততা। ৰূপহীৰ ৰাজাবিল গাঁৱৰ মৃৎশিল্পসকলে তৈয়াৰ কৰি উলিয়াইছে হেজাৰ হেজাৰ মাটিৰ চাকি। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।